বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে। বিধানসভা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযান অনুষ্ঠিত হ'ল। ৰাইজৰ প্ৰচণ্ড উৎসাহ, বহুত বিপুল ভোটত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয়ী হ'ব। তেওঁ ৰাজনীতি নাজানে, নতুনকৈ আহিছে, গতিকে মোক ইমান ৰিয়েকশ্যন সুধিব নালাগে।